Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amrawati bah, e bah bah bah, Amrawati bah, e bah Amrawati bah. Aaj din to bepar, ra babar naam lo, he? Babar naam lo. Babar naam hoilo Zairul. Tere bina zindagi se koi. शिकवा तू नहीं शिकवा नहीं भाई पागल तू नहीं माने मैं जानू नहीं माय माने हुआ ही नहीं कथा किसुमान कोई थके अपुना सके किबा कथा खंग उठी गल मैं बुझी ना पा मारो एनी टाइम खंग तो ए कपालर आगत एथा लगादी लागी थके कियो जत दुख नंद घुख ए कपालर फुटतु কি আজি অত বছৰে গা কাখতে দেখি আছ নহয় মোৰ এতিয়া কেনেকুৱা ভাব হৈছে জানে কেনেকুৱা মানে আপোনালোকক দেখি হোৱা এই অভিজ্ঞতাটোৰ কথা কৈছো আৰু এই যে কপালৰ সেই টিকটিকিয়া ফুটটো আসলতে ফুট নহয় কি অপারেশন থিয়েটাৰ সন্মুখত জ্বলি থকা ৰেড লাইট তাৰ সন্মুখত বহি থাকিলে আপুনি যিকোনো সময়ত ভাল খবৰো পাই যাব পাৰে আৰু হিয়াটো কৰি কানিব লগা বেয়া খবৰো পাই যাব পাৰে কিন্তু হেতু জুলি থকা লাগে যে টেনশনত থাকিব লাগিব হেতু খাতাং হেই নহয় মানে আজি মানে এ ঘটনাটো কি আছিল অপারেশনটো মানে বেমারটো কি আছিল মারক হতগে কে গড়া কি আহে রেড লাইটটো জ্বলাই লৈ পলে মোৰ হাড়টো ফলাছিৰা কৰি অপারেশন কৰি আছে না পাই দে এনেকে মানুহটো বাহিৰত বহুৱাই ভিতৰত কটাছিঙা কৰি থাকিব না পায় ৰব ডাইৰেক্ট মই অপারেশন থিয়েটাৰ সোমাই যাম আপুনি টেনশন নলব আপোনাক মই রিজাল্ট দি আছো আপোনাৰ লগত মই আছো তো রোতে রহে রোতে রহে দা এনেকে আৰু নোৱাৰি দে কি হল দেউতাৰ কথা কৈছো চাওকচোন এই বয়সত অকলে আমেরিকালে যোৱাৰ কথা ভাবিব লাগেনে কি অঁ মোক পাছপোৰ্টখন বিচাৰিবলৈ কৈছে তাৰমানে এই বুঢ়াটো মোৰ লগত থাকিবলৈ অমান্তি সেইকাৰণে পুতেকৰ ওচৰলৈ যোৱাৰ ভাবুকি দিছে ভাবুকি নহয় এইটো আপোনাৰ হ'ব তোক মোৰ জনা আছে তই সদায় বুঢ়াটো হৈ উকালতি কৰিব নালাগে মই উকালতি কৰিবলৈ কি আছে বুঢ়া দেখোন নিজে উকিল কি কলি নহয় মানে দেউতা দেখোন নিজে উকিল নহয় এতিয়া কি বুলি কলি বুঢ়া মোক বুঢ়ি বুলি কবি আপুনি কৈছে কাৰণেহে মুখত আহি গৈছে চুপ মই কোৱাটো বেলেগ কথা তই দেউতাৰ তেনেকৈ নকবি এতেকে কাজিয়া কৰিলো যে আল্টিমেট প্ৰেম প্ৰেম ভাৱটো কমা নাই সেইটো খাটাং বুলি আমি এটা সিদ্ধান্তত উপনীত হলো কি কলি অ' মই উত্তৰটোহে দিছোঁ এই বুঢ়াটোৱে মোৰ জীৱনটো বৰবাদ কৰি দিলে এই যে আপুনি চাহত চেনি দিছে চাহপাত দিছে চেনিখিনি হ'ল প্ৰেম আৰু চাহপাতখিনি কি জানেনে তোৰ এই কুটবুদ্ধিৰ ভঁৰাল মূৰটো একেবাৰে নহয় চাহপাতখিনি হ'ল আপোনালোকে কাজিয়া কৰা খং সেইবোৰ পানীত উতলি যিটো কালাৰ আৰু যিটো টেষ্ট হয় নহয় বাহ ভাই বাহ মুখ চহকি মই হলো চেকনি খংবোৰ চেকি পেলাম আৰু আপোনালোকক একাপ সোৱাদযুক্ত চাহেৰে তচবজীয়া কৰি ৰাখিব খোজো টিং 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 পিছে কাজিয়াৰ কাৰণটো কি পেপাৰ
তেখেতর কারণে পেপারখন মুটক বেশি ইম্পর্টেন্ট তেওহে আমেরিকা লৈ যাব পারে ময়ো বাবালে ফোন করিম দরকার হলে বেলেগ বেলেগ ফ্লাইটত যাম মই যে আমেরিকা লৈ যাম হেতু খাতাং হুম চাহ কাপ দি থৈ আহিবি হেব ঢুকি আছে চাগে আৰু তাতে চাহ আছে তই বাকী খাবি গৈছো গুড ইভিনিং সোমাই আহক মোৰ গুড ইভিনিংটো উত্তৰ নিদিলে যে আপোনাক মই সদায় কওঁ অথচ ইভিনিং সদায় আহিব আমি সদায় গুড ইভিনিং ক'ব লাগিব কোৱা গুড ইভিনিং গুড ইভিনিং আচলতে মই আপুনি সদায় খাই অহা কথাটোহে কৈছোঁ কি কয় বাইদেউ ডাক্তৰ ফুকন ঘৰলৈ যোৱাৰ পাছত আমাৰ ঘৰখন গোটেই উৰুঙা উৰুঙা লাগিছিল এতিয়া আহিলে আপোনাকো আনিলে কথা বতৰা পাতিবলৈ মোৰ লগ এটা হ'ল ভালহে পাইছোঁ নহয় মই বোলো ভাড়া ঘৰৰ কথা পানী দুনিকে আদি কৰি তোমালোকৰো বহু খা খৰচা আছে তাকে বোলো ভালেই পোৱা নে বেয়াই পোৱা কি কথা কয় বাইদেউ আপোনাক মোৰ নিজৰ বাইদেউৰ নিচিনা লাগিছে আমাৰ মাজনী মানে মই আমাৰ মূৰ্চনাৰ কথা কৈছোঁ অ' তোমাৰ ছোৱালীজনী বৰ মৰম লগা দেই তাই যে আপোনাৰ কথা কৈ ততেই পোৱা নাই বোলে ইমান সাদৰী ইমান সৰল দেখিলে কিবা ভক্তিভাৱ হ'ব যে বাৰু বাৰু মোৰো পৰিৱেশটো দেখি বৰ ভাল লাগিছে ছোৱালী পলাই গ'ল বুলি আকৌ ঘূৰি আহিল আকৌ টেনচন হ'ল তাইক কোনোবাই কিডনেপ কৰি হেৰি কৰিলে সেইবোৰ একোৱেই হোৱা নাই ধেমালি পাইছা ছাৰে মোক খুব গালি দিছে অ' আপোনাৰ ছাৰে কি তেনেকুৱা হোৱা হ'লে ভাল পালেহেঁতেন নেকি কিন্তু উল্টা পুল্টা কৰি মোক গালি খুৱাব এক মিনিট সিহঁতক মই চাই আছো হেৰি ৰ'বচোন ৰ'বচোন মই নহয় এটা কবিতা লিখিছোঁ এইফালে আহকচোন কৰতল কমল কমল দল নয়ন ভৱদহ দহন বঢ়িয়া শংকৰ গুৰু মোৰ মনে কৈছে এইবাৰ কিবা এটা হ'ব কিবা মানে ল'ৰাৰ বাবে বিয়া বাৰৰ কিবা যোগাৰৰ কথা ভাবিছে নেকি কিন্তু তুমি এটা কথা মনত ৰাখিবা সেই যে গাঁৱত মোৰ কাৰণে সকলোকে ছোৱালী চাবলৈ কৈ থাকা সেই নাটকখনকে কিন্তু ইয়াত কৰিব নোৱাৰিবা বাইদেউ কি হ'ল একেবাৰে থৰ লাগিল দেখোন নহয় মানে নে ল'ৰাৰ বিয়াৰ কল্পনা কৰিছে নহয় হে ব্ৰেক মাৰিছোঁ ব্ৰেক বেছি লৰালৰি কৰিলে এক্সিডেণ্ট হোৱাৰ ভয় থাকে আহোঁতে বুঢ়া পাহাৰত শিলত লিখি থোৱা দেখিছোঁ নহয় বোলে তীব্ৰ গতি বহু ক্ষতি সেইটো হওঁতে হয় পাছে সকলো কাম সময়ত কৰিলে সুবিধা হয় এই ল'ৰাই যি স্পীড ব্ৰেকাৰ বনাই থৈছে স্পীড দিবই নোৱাৰি নহয় বাৰু আহোঁ দিয়া নহ'লে সি বা আকৌ কি যোগাৰ কৰিছে সেইকাৰণে আজি আমাৰ ঘৰতে খোৱাৰ যোগাৰ কৰিম বুলি কৈছিলোঁ নালাগে দিয়া সময় আছে নহয় পাছে পৰিও হ'ব বাইদেউ আপোনাক যে মোৰ একেবাৰে নিজৰ বাইদেউৰ নিচিনা লাগিছে বাৰু আহোঁ ঠিক আছে দিয়ক ধেমালি কৰিছে এওঁ বৰ ধেমেলীয়া এখেত কিয় গালি খোৱাব বাইদেউ এওঁ বৰ ধেমেলীয়া অ' ডাক্তৰ ফুকনে বা কি যোগাৰ কৰিছে নিজে কি কৰিলা বনাইছোঁ মই ভাত বনাইছোঁ বাইদেউ আপুনি আকৌ আহিব দেই এক মিনিট মই ভাত বনোৱাৰ কথা কোৱা নাই ডাক্তৰ ফুকনে কি মেডিকেল ৰিপৰ্ট দিব নেকি তাই তাই মানে কাক এই আমাৰ মূৰ্চনা ভতিজীজনী যে এই যে তেজৰ নিজৰ এওঁ মানে কথাটো বুজা নাই ব'লাচোন ব'লা তুমি ভিতৰলৈ ব'লা ব'লা মানে আমাৰ মূৰ্চনাৰ চৰ্দি লাগিছিলে তাতে কলেজ ক্ষতি হ'ল যে
মেডিকেল রিপোর্ট লাগিব বলি ভাবিছে কি সরি লাগিছে সরি লাগুতে মেডিকেল রিপোর্ট নহয় মানে এও হাসিয়াই থকা দেখেছিলে হাসি এরু হাসি আরে এরা হাসি সারা অমরারি হিলাইছে এরু কম হাসি বারু বাইদেউ আপুনি কিন্তু আকৌ আহিব দেই হ'ব এখেৰে কিবা হোমিওপেথিক নে উপিয়াজী চিকিৎসা কৰিবলৈ আহিল নেকি তাইক মই ডাক্তৰ নহয় ডাক্তৰৰ মাকহে বাৰু আহোঁ ঠিক আছে বাইদেউ দেউতাক কিন্তু শিলৰ দৰে কঠিন হৃদয় বুলিও ক'ব নোৱাৰে এনে একেবাৰে কপাহৰ দৰে কোমল হৃদয় এখন লৈ ফুৰিছে দেখা নাই মোক ইয়াতে এৰি থৈ অকলে অকলে যাম বোলা নাছিল হল তোমাৰ কথা পতা হল এই ৰচোন তই আকৌ এইবোৰ ইয়াতে কাটিলি একো নহয় দিয়া এই ৰচোন পুলিচ এটা আহিছে এওঁলোকৰ ঘৰলৈ কিবা লাগবান নাই অ' তাৰমানে তুমি তেওঁৰ পাল্লাত পৰিলা হ'ল আৰু দিয়া তেওঁ এখেতসকলৰ ঘৰলৈ অহা কথাটোতহে আচৰিত হৈছোঁ কিবা এটা কেছ হৈছে নেকি আকৌ দেখোন এওঁলোকৰ ছোৱালীজনীক ভতিজাও বুলিলে সম্পৰ্কত ভতিজাকেই হয় এই ৰচোন ৰ তই বোলে কিবা মূৰচনাক মেডিকেল চাৰ্টিফিকেট দিব লাগে বুলি ক'লে যে মেডিকেল চাৰ্টিফিকেট মূৰচনাক তেওঁকতো মই লগ পাইছোঁ আৰু কিবা বেমাৰ হোৱা বুলিওতো কোৱা নাই মাকে কিন্তু সাধাৰণ পানী লগা বুলিহে ক'লে কিন্তু পুলিচৰ কথাটোহে কিবা সাধাৰণ যেন নালাগে সেইজন তেনেকুৱাই আইঐ দেহি ইমান মৰম লগা ছোৱালীজনী মোৰ আকৌ তেওঁক দেখি মোৰ কিবা বেলেগ এটাহে ভাৱ হৈছে তোমাৰ ছোৱালী দেখিলে মনলৈ কি ভাৱ আহে মই ভালকৈ জানো কিজানি সৰু ছোৱালী মই কিবা তোৰ কাৰণে বুঢ়ী বিচাৰি আছোঁ নেকি তুমি তাইৰ কথা তেনেকৈ নাভাবিবাচোন তাই মোৰ ভণ্টীৰ নিচিনা যাৰ কথাই মই ভাবোঁ সকলোবোৰ তোৰ বাই ভনী এইবোৰেই হয় মাজে মাজে মোৰ সন্দেহ হয় কি তই কেতিয়াবা সেই থেটিস্কোপ নে কি সেইডাল এৰি ঘটি চেপেনালৈ সন্ন্যাসী হওঁ বুলি আৰু এটা হুইচেল মাৰিব ৰ ছোৱালীজনী কিন্তু বৰ ভদ্ৰ অমায়িক আৰু মাকজনীও বৰ সাদৰী বেছিকৈ সিজিব এতিয়া যোৱা হুইচেল মাৰিব তোৰ মগজুটোহে জানো কেতিয়া হুইচেল মাৰে তাৰমানে আপুনি আমেৰিকালৈ যোৱাটো এক প্ৰকাৰে খাটাঙেই কৰিলে অঁ খাটাং কি হ'ল পিছে তোৰ নাই হোৱা মই মানে কথা এটা মিলাব পৰা নাই কি মিলাব পৰা নাই মানে আমেৰিকাততো দিন হ'লে ইয়াত ৰাতি হয় কিয় তাত মই সেইকাৰণে দিনতে হাতত টৰ্চ লাইট লৈ ফুৰিম বুলি ভাবিছে নেকি তেনেকৈ ভবা নাই মানে আপুনি যাম বুলি কোৱাৰ লগে লগেই যে দেউতাই যোৱাৰ কথা ভবা নাই বুলি ফাঁকিডাল দি দিলে এতিয়া তাত ইমান দূৰত অকলে অকলে কিয় অকলে হ'ম ল'ৰা বোৱাৰী নাতিৰে সৈতে এখন ভৰপূৰ সংসাৰ থাকিব য'ত দেউতা অৰ্থাৎ আপোনাৰ স্বামী দেৱতা নাথাকিব সেইজন নাথাকিলে মোৰ কিডাল হ'ব বাপৰে কি বৰ কঠুৱা হৃদয় যেন নালাগিবনে কি মোৰ কঠুৱা হৃদয় তেওঁৰ কি দেউতাক কিন্তু শিলৰ দৰে কঠিন হৃদয় বুলিও ক'ব নোৱাৰে এনে একেবাৰে কপাহৰ দৰে কোমল হৃদয় এখন লৈ ফুৰিছে দেখা নাই মোক ইয়াতে এৰি থৈ অকলে অকলে যাম বোলা নাছিল কিবা এটা চুটঘাত লাগিল ক'লে আৰু তেওঁ যোৱা প্ৰগ্ৰেমটো কেঞ্চেল কৰিলে মই যাম বুলিছোঁ যাম এই মানুহটোৱে মোক বহুত জ্বলাইছে অথনি লাইনটো নাপালোঁ বুলিহে আজিৰ ভিতৰতে মই বাবাক জনাম দেউতাটোলৈহে বৰ বেয়া লাগিছে দেহি সদায় কালেই চাই ক'ব এৰা হাৰ্টৰ টেবলেট খালানে
কার সহ সাধারণ পেপার কাজিয়া করব প্রথমে মোক হেডলাইন কেটা চাই লোল দিয়া একমারে তোর মুডটা ভাঙিম যা ইয়ার দুইটাই মিলি মোক পাগল করে আপনি কিন্তু ভুল করেছে কি ভুল করল মানে পাগল কেন হব পাগলই হে হব স্ত্রীলিঙ্গ আপনি দেখুন ব্যাকরণ ভুল ধরে মাস্তরণী মানুষ হাজার হক আমি দুইজন পুরুষ সচাই কিন্তু দেই হাজার বিক্রমশালী নেপোলিয়ন হোক আমেরিকার রাষ্ট্রপতি হোক বা সেই কোর্টর বিখ্যাত উকিলেই হোক ঘরত কিন্তু সেই পত্নী শাসনে চলিব কেরাসিন বিচাৰি পাবলে নাই যি দাম বাঢ়িছে আপুনি আকৌ সেই ঘিঢালা কথা কয় ইফালে মই কিমান মেনেজ দিবলৈ চেষ্টা কৰিছো কিডাল মেনেজ কৰিছ ইনি হার্টৰ বেমাৰী তাতে বাবালে ফোন কৰিব লাগিলে ডাঙৰ কথা হ'ব ঘুপাকে চাই থাকিলে দেউতাৰ হব না হব আপোনাক মই উঠিবলৈ মানা কৰা নাছিলো বহি দিয়ক বহি দিয়ক বহি দিয়ক আপুনি সুধক এইখিনিতে সুধক দৌড়াদৌড়ি সময়ত মানে অ' মা এইটো ধৰকচোন অলপ খুলি তোৰ গাত টপা খং হৈছে নেকি আপুনিও মানে জেদ ধৰি থাকিবহে জানে দেউতা অকণমান ভাল পাইছেনে কি শুনো এতিয়া সোধা আৰু কোৱাৰ সময় নাই পানী চে মই পানী আনিব গ'লে এই নেমাতা মানুহজনীৰ ওচৰত এই মানুহটো কেনেকৈ থৈ যাম বাৰু কি হৈছেনো নক কিয় এয়া অ পানী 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 মানুহটোৰ জীৱনটো অকণো দৰা মৰাম নাৰ্নেহে ফেনখনটো দি ল'ব পাৰি বজা বজা হাত চাপৰি বজা বেষ্ট এক্টৰৰ প্ৰাইজ ঘোষণা কৰিছো এক্টিং কৰে অমরাবতী বা এ বাহ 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 অমরাবতী বা